নমস্কাৰ পুনপ্ৰথমে আপোনালোক সকলোকে অনু একাডেমীলৈ স্বাগতম জনাইছো আমি আলোচনা কৰি আছিলো বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাত পূৰ্বতে আহি যোৱা আসাম পলিটিৰ গুৰুত্বপূৰ্ণ প্ৰশ্নসমূহ এটো হৈছে ইয়াৰ পাৰ্ট 2 আপোনালোকে যদি ইয়াৰ আগৰ ভিডিওটো নাইছোৱা এবাৰ চাই লব যথেষ্ট উপকৃত হ'ব আমি 10টা প্ৰশ্ন আলোচনা কৰিম আৰু এই 10টা প্ৰশ্ন আগন্তুক ADRE লগতে অসম পুলিচৰ বিভিন্ন পৰীক্ষাৰ বাবে খুবেই গুৰুত্বপূৰ্ণ হ'ব গতিকে ভিডিওটো শেষৰলৈকে চাব পলম নকৰি মূল বিষয়ৰ মাজলৈ আগবাঢ়ো বলক আজিৰ আলোচনাৰ প্ৰথমটি প্ৰশ্ন Which former chief minister of Assam also served as the governor of Mizoram? অৰ্থাৎ অসমৰ কোনজন প্ৰাক্তন মুখ্যমন্ত্ৰীয়ে মিজোৰামৰ ৰাজ্যপাল হিচাপেও কাৰ্যনিৰ্বাহ কৰিছিল অপচন এ তৰুণ গগৈ অপচন বি হিতেশ্বৰ শইকীয়া অপচন সি সৰ্বানন্দ সোণোৱাল অপচন ডি গোলাপ বৰবৰা আৰু এই প্ৰশ্নৰ শুদ্ধ উত্তৰটো হ'ব অপচন বি হিতেশ্বৰ শইকীয়া অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়া দেৱে গভৰ্ণৰ অফ মিজোৰাম অৰ্থাৎ মিজোৰামৰ গভৰ্ণৰ হিচাপেও তেওঁ কাৰ্যনিৰ্বাহ কৰিছিল আৰু তেওঁ আছিল মিজোৰামৰ ফাৰ্ষ্ট গভৰ্ণৰ প্ৰথমজন ৰাজ্যপাল পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছো আজিৰ আলোচনাৰ দ্বিতীয়টো প্ৰশ্ন Who was the first chief minister of Assam to form a non-Congress government? অৰ্থাৎ অ-কংগ্ৰেছ চৰকাৰ গঠন কৰা অসমৰ প্ৰথমজন মুখ্যমন্ত্ৰী কোন অৰ্থাৎ তেওঁ কংগ্ৰেছ পাৰ্টিৰ তেওঁ নাছিলে অপচনসমূহলৈ আগবাঢ়িছো প্ৰথমটো অপচন গোলাপ বৰবৰা অপচন বি হিতেশ্বৰ শইকীয়া অপচন সি তৰুণ গগৈ অপচন ডি সৰ্বানন্দ সোণোৱাল আৰু এই প্ৰশ্নৰ শুদ্ধ উত্তৰটো হ'ব অপচন এ গোলাপ বৰবৰা হৈছে অসমৰ প্ৰথমজন অ-কংগ্ৰেছী মুখ্যমন্ত্ৰী আৰু তেওঁ আছিল জনতা পাৰ্টি পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছো তৃতীয় প্ৰশ্ন Which chief minister of Assam also served as the Speaker of the Assam Legislative Assembly? অৰ্থাৎ অসমৰ কোনজন মুখ্যমন্ত্ৰীয়ে অসম বিধানসভাৰ অধ্যক্ষ হিচাপেও কাৰ্যনিৰ্বাহ কৰিছিল অপচনসমূহলৈ আগবাঢ়িছো অপচন এ তৰুণ গগৈ অপচন বি মহেন্দ্ৰ মোহন চৌধুৰী অপচন সি হিতেশ্বৰ শইকীয়া অপচন ডি গোলাপ বৰবৰা আৰু এই প্ৰশ্নৰ শুদ্ধ উত্তৰটো হ'ব অপচন বি মহেন্দ্ৰ মোহন চৌধুৰী আছিল অসমৰ এজন প্ৰাক্তন মুখ্যমন্ত্ৰী লগতে তেওঁ আসাম লেজিসলেটিভ এছেম্বলিৰ তেওঁ স্পিকাৰ অৰ্থাৎ অধ্যক্ষও আছিল তেওঁ 1959ৰ পৰা 1967 লৈকে তেওঁ আসাম লেজিসলেটিভ এছেম্বলি তেওঁ স্পিকাৰ হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল আৰু তাৰ পিছত 1970 পৰা 72 চনলৈকে তেওঁ অসমৰ মুখ্যমন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছো চতুৰ্থ প্ৰশ্ন During which chief minister's tenure was the Assam Official Language Act 1960 enacted? অৰ্থাৎ কোনজন মুখ্যমন্ত্ৰীৰ কাৰ্যকালত আসাম অফিচিয়েল লেংগুৱেজ এক্ট 1960 প্ৰণয়ন কৰা হৈছিল অপচন এ তৰুণ গগৈ অপচন বি গোলাপ বৰবৰা অপচন সি হিতেশ্বৰ শইকীয়া অপচন ডি বিমলা প্ৰসাদ চলিহা আৰু এই প্ৰশ্নৰ শুদ্ধ উত্তৰটো হ'ব অপচন ডি বিমলা প্ৰসাদ চলিহাৰ কাৰ্যকালতে আসাম অফিচিয়েল লেংগুৱেজ এক্ট 1960 প্ৰণয়ন কৰা হৈছিল আৰু এই আইনখনৰ জৰিয়তে অসমীয়া ভাষাক অসমৰ চৰকাৰী ভাষাৰ মৰ্যাদা প্ৰদান কৰা হয় পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছো পঞ্চম প্ৰশ্ন In which year did Assam get separated from Bengal for administrative purposes by the British? অৰ্থাৎ কোন চনত ব্ৰিটিছৰ দ্বাৰা প্ৰশাসনিক কামৰ বাবে অসমক বংগৰ পৰা পৃথক কৰা হৈছিল বিচ্ছিন্ন কৰা হৈছিল অপচন এ 1858 অপচন বি 1874 অপচন সি 1905 অপচন ডি 1947 আৰু এই প্ৰশ্নৰ শুদ্ধ উত্তৰটো হ'ব অপচন বি 1874ত ব্ৰিটিছৰ দ্বাৰা অসমক বেংগলৰ পৰা বংগৰ পৰা পৃথক কৰা হৈছিল বিচ্ছিন্ন কৰা হৈছিল
পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছো 6 নম্বৰ প্ৰশ্ন On what date was the first Assam Assembly inaugurated? অৰ্থাৎ কোন তাৰিখে প্ৰথম অসম বিধানসভা উদ্বোধন কৰা হৈছিল অপচন এ 1st April 1937 অপচন বি 7th April 1937 অপচন সি 15th August 1947 অপচন ডি 26 January 1950 আৰু এই প্ৰশ্নৰ শুদ্ধ উত্তৰটো হ'ব অপচন বি 1937 চনৰ 7 এপ্ৰিল তাৰিখে অসম বিধানসভা উদ্বোধন কৰা হয় পৰৱৰ্তী প্ৰশ্ন 7 নম্বৰ প্ৰশ্ন After the 1937 provincial elections in Assam, which party secured the most mandates? অৰ্থাৎ অসমত 1937 চনত প্ৰাদেশিক নিৰ্বাচনৰ পিছত কোনটো দলে সৰ্বাধিক আসন লাভ কৰিবলৈ সক্ষম হৈছিল অপচন এ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ অপচন বি অল ইণ্ডিয়া ফৰৱাৰ্ড ব্লক অপচন সি মুছলিম লীগ অপচন ডি আসাম প্ৰদেশ কংগ্ৰেছ কমিটি আৰু এই প্ৰশ্নৰ শুদ্ধ উত্তৰটো হ'ব অপচন এ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ অৰ্থাৎ ভাৰতীয় জাতীয় কংগ্ৰেছে 1937 চনত অসমত হোৱা প্ৰাদেশিক নিৰ্বাচনত সৰ্বাধিক আসন লাভ কৰিবলৈ সক্ষম হৈছিল আপোনালোকে কমেন্ট কৰি জনাবচোন এই 1937 চনত হোৱা প্ৰাদেশিক নিৰ্বাচনৰ পিছত অসমৰ প্ৰথমজন মুখ্যমন্ত্ৰী কোন হৈছিল কমেন্ট কৰি জনাব পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছো অষ্টম প্ৰশ্নলৈ আগবাঢ়িছো হু বিকেম দ্য ফাৰ্ষ্ট চিফ জাজ অফ দ্য আসাম হাই কোৰ্ট আফটাৰ ইণ্ডিপেণ্ডেন্স অৰ্থাৎ স্বাধীনতাৰ পিছত অসম উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ হিচাপে কোন আছিল অপচনসমূহ চাই লওঁ অপচন এ ছাৰ মহম্মদ চালেহ অপচন বি ছাৰ ৰোনাল্ড ফ্ৰেন্সিছ লজ অপচন সি সৈয়দ আব্দুল মালিক অপচন ডি জয়ৰাম দাস দুলাটৰাম আৰু এই প্ৰশ্নৰ শুদ্ধ উত্তৰটো হ'ব অপচন বি ছাৰ ৰোনাল্ড ফ্ৰান্সিছ লজ ছাৰ আৰ.এফ. লজ হৈছে অসমৰ প্ৰথমজন মুখ্য ন্যায়াধীশ এইখিনিতে আৰু এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন উদ্ভৱ হ'ব পাৰে সুধিব পাৰে যে হু ৱাজ দ্য ফাৰ্ষ্ট আছামিজ চিফ জাষ্টিছ অফ আছাম হাইকোৰ্ট অৰ্থাৎ অসম উচ্চ ন্যায়ালয়ৰ প্ৰথমজন অসমীয়া মুখ্য ন্যায়াধীশ কোন আছিলে তেতিয়া তাৰ উত্তৰ হ'ব হলিৰাম ডেকা হলিৰাম ডেকা হৈছে প্ৰথমজন অসমীয়া মুখ্য ন্যায়াধীশ আসাম হাইকোৰ্টৰ আৰু প্ৰথমজন চিফ জাষ্টিছ হৈছে ছাৰ আৰ.এফ. লজ অৰ্থাৎ ছাৰ ৰোনাল্ড ফ্ৰেন্সিছ লজ পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছো নৱম প্ৰশ্ন হুইচ ইণ্ডিভিজুৱেল কনফাৰ্ড দ্য টাইটেল লোকপ্ৰিয় আপন গোপীনাথ বৰদলৈ অৰ্থাৎ কোনজন ব্যক্তিয়ে গোপীনাথ বৰদলৈক লোকপ্ৰিয় উপাধি প্ৰদান কৰিছিল আমি জানো লোকপ্ৰিয় এই উপাধি গোপীনাথ বৰদলৈ আৰু এই প্ৰশ্নটো সুধিছে গোপীনাথ বৰদলৈক লোকপ্ৰিয় উপাধিটো কোনে প্ৰদান কৰিছিল অপচনসমূহ চাই লওঁ অপচন এ হিতেশ্বৰ শইকীয়া অপচন বি জয়ৰাম দাস দুলাটৰাম অপচন সি সৈয়দ আব্দুল মালিক অপচন ডি গোলাপ বৰবৰা আৰু এই প্ৰশ্নৰ শুদ্ধ উত্তৰটো হ'ব অপচন বি জয়ৰাম দাস দুলাটৰাম অসমৰ তৃতীয়জন গভৰ্ণৰ তৃতীয়জন ৰাজ্যপাল জয়ৰাম দাস দুলাটৰামে অসম আৰু অসমৰ জনসাধাৰণৰ প্ৰতি থকা নিস্বাৰ্থ নিষ্ঠাৰ বাবে গোপীনাথ বৰদলৈক লোকপ্ৰিয় এই উপাধি প্ৰদান কৰিছিল খুবেই গুৰুত্বপূৰ্ণ পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছো আজিৰ আলোচনাৰ একেবাৰে শেষৰটি প্ৰশ্ন হু ৱাজ দ্য লাষ্ট গভৰ্ণৰ অৱ আছাম এপইণ্টেড বাই দ্য ব্ৰিটিছ অৰ্থাৎ ইংৰাজে নিযুক্তি দিয়া অসমৰ শেষ ৰাজ্যপাল কোন আছিল লাষ্ট গভৰ্ণৰ অপচন এ ছাৰ মহম্মদ ইছলাম অপচন বি ছাৰ মহম্মদ চালে আকবৰ হাইদৰি অপচন চি ছাৰ মহম্মদ ছাদুল্লাহ অপচন ডি মহেন্দ্ৰ মোহন চৌধুৰী আৰু এই প্ৰশ্নৰ শুদ্ধ উত্তৰটো হ'ব অপচন বি ছাৰ মহম্মদ চালে আকবৰ হাইদৰি তেওঁ হৈছে ইংৰাজে নিযুক্তি প্ৰদান কৰা অসমৰ শেষৰজন ৰাজ্যপাল লাষ্ট গভৰ্ণৰ এপইণ্টেড বাই ব্ৰিটিছ আজিৰ আলোচনা ইমানতে সামৰিছো আশা কৰিছো এই আলোচনাই আপোনালোকৰ প্ৰস্তুতিত কিঞ্চিত হ'লেও সহায় কৰিব যদি ভিডিঅ'টো ভাল পাইছে অনুগ্ৰহ কৰি লাইক শ্বেয়াৰ আৰু কমেন্ট কৰি দিব আৰু এতিয়ালৈকে যদি আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি দিব ধন্যবাদ